নমস্কাৰ, আজি আমি বনাম আমৰলি পৰুৱা। বিহুৰ সময় সকলোৱে খায়ে আমৰলি পৰুৱা, খুব ভাল লাগে। আমাৰ ইয়াত প্ৰায় ল'ৰাবিলাকে ঘূৰি ফুৰিছে বিচাৰি বিচাৰি। ইয়াৰ কাৰণে কণী দুটা, বিলাহী, এনেকৈ এইবিলাক দি বনাম। ভাল লাগে খায়, আপোনালোকেও বনাই খাব। বহাগ বিহুৰ বহু বহু শুভেচ্ছা সকলোলৈকে থাকিল। আহোম কাটবি দাভা হাজং ডিমাচা, বড় মিচিং মদান মত দেউৰী চুতিয়া, আহা আৰু খিলন জিয়া মিলি বৰ অসমৰ, আমি ভাৰতৰে গোটৰ পূৰ্বাঞ্চলৰ। আমাৰ প্ৰায় হৈ গ'ল, অলপ টেষ্ট কৰিব লাগিব। বঢ়িয়া হৈছে, দেখিছে আপোনালোকে। ৰ'ব, মই অলপ টেষ্ট কৰি চাওঁ। বঢ়িয়া।